Hello guys, welcome back to my YouTube channel. আজি আপোনালোকক আনবক্সিং কৰি দেখাম Infinix Note 11 বন্ধুসকল মোৰ লগত যেটো ভেৰিয়েন্ট আছে 4GB and 64GB আৰু ইয়াতে আৰু এটা ভেৰিয়েন্ট আছে হেতু হৈছে 6GB and 128GB ইয়াৰে আপোনালোকে 8GB and 128GB ভেৰিয়েন্ট নাপাব দুটা মডেলে আছে ভেৰিয়েন্টে আছে 4GB and 64GB ভেৰিয়েন্ট আৰু 6GB and 128GB বন্ধুসকল এটো যেটো মডেল মোৰ হাতত আছে আপোনালোকে যেটো দেখা পাইছে এটো মডেলত ইমানখিনি ফিচাৰ্স প্ৰভাইড কৰি লাজবাব আপোনালোকে ভিডিওটো হেকলে চাই থকা গোটেই ডিটেইলছ কম খুব কম বাজেটত বহুত ভাল ফিচাৰ প্ৰভাইড কৰিছে AMOLED ডিসপ্লে 50 মেগাপিক্সেল ক্যামেৰা 5000 mAh বেটাৰী বহুতখিনি ভাল ফিচাৰ প্ৰভাইড কৰিছে যদিহে আপোনালোকে এইখিনি ফিচাৰ্স থকা বেলেগ ব্ৰ্যান্ডৰ ফোন পাৰচেজ কৰিব পাৰে যেনে Oppo Vivo Realme Samsung যিকোনো ব্ৰ্যান্ডৰ ফোন যদি পাৰচেজ কৰিব বিচাৰে আপোনালোকে 18 ৰ পৰা 20000 টকা বাজেট আপোনালোকক লাগিব কিন্তু এইটো মডেল আপোনালোকে বহুত কম দামত প্ৰভাইড কৰিছে গতিকে ভিডিওটো হেকলৈ চাই থকা প্ৰাইস সকলো ডিটেইলছ মই জনাই আছো ভিডিওটো আপোনালোকে হেকলৈ চাই থাকক By the way, phone to আপোনালোকে মোৰ পৰা পাৰচেজ কৰিব পাৰিব যদি মোৰ পৰা পাৰচেজ কৰিব বিচাৰে আপোনালোকে ডেসক্ৰিপচনত মোৰ কন্টাক্ট ডিটেইল আছে কন্টাক্ট কৰি মোৰ পৰা আপোনালোকে পাৰচেজ কৰিব পাৰিব আৰু বলক আমি এতিয়া ভিডিওটো আৰম্ভ কৰো বেছি দেৰি নকৰো ফাৰ্ষ্টতে আমি বক্সটো ওপেন কৰো বক্সটো ওপেন কৰাৰ পিছতে আমি কি আছে চাও বক্সৰ ভিতৰত তো আমি সাইডত ৰাখিলো আৰু ওপেন কৰাৰ লগে লগে আমি ফাৰ্ষ্টতে দেখা পাও মোবাইলটো মোবাইলটো লুক পাইছে নে ধৰণৰ এটো আমি সাইডত ৰাখিম আৰু বক্সৰ ভিতৰত কি আছে চাম তাৰ পিছতে আপোনালোকক ইয়াৰ প্ৰাইস আৰু মেইনলি প্ৰাইসটোৱে বহুত কম প্ৰাইসত আপোনালোকে এটো পাৰচেজ কৰিব পাব ভিডিওটো হেকলৈ বন্ধুসকল চাই থাকক হেকত মই জনাইছো আৰু এটা ডাটা কেবল দেখা পাইছো পাৱাৰ এডাপ্টাৰ আৰু ইয়াৰ পিছতে কি আছে এইখন ঠিক আছে মই ডিজিটাল ডাটা কেবল দেখা পাইছো এডাল টাইপ সি ডাটা কেবল খুব বঢ়িয়া বহুত কম বাজেটতে টাইপ সি ডাটা কেবল দিছে লগতে ফাস্ট চাৰ্জাৰো দিছে কৈ আছো ভিডিওটো হেকলে আপোনালোকে বন্ধুসকল চাই থাকক আৰু ইয়াৰ পিছতে আমি দেখা পাও এডাপ্টাৰটো লিখা আছে ব্ৰ্যান্ড নেম Infinix 33 এই ওয়াটাৰ ফাস্ট চাৰ্জাৰ এটো আমি সাইডত ৰাখিলো আৰু এখন ইউজাৰ গাইড দিছে 1 ইয়াটো 1 লিখা আছে ইয়াটো 1 লিখা আছে ইয়াটো 1 লিখা আছে কিবা হয় বুজা নাই ঠিক আছে এখন সাইডত ৰাখিলো ইয়াৰ পিছতে পাও সিম ইজেক্টৰ পিন এটো আমি সাইডত ৰাখিলো ইয়াৰ পিছতে পাও ইউজাৰ মেনু গাইড এখিনিও আমি সাইডত ৰাখিলো ইয়াৰ পিছতে পাও কভাৰটো ওয়াও নাইস সকলো মডেলতে আমি প্লাষ্টিক এটা ট্ৰান্সপাৰেন্ট কভাৰ পাইছিলো কিন্তু ইয়াতে এটো মডেলত ব্ল্যাক টাইপত এনেকে দিছে কভাৰটো আৰু ইয়াতে এটা বস্তু লিখা আছে আপোনালোকে হয়তো ধৰিব পাৰিছে নেকি এটা নাও বুলি লিখা আছে আৰু ৰিয়েলি নাইস কভাৰটো বহুত ভাল কভাৰ প্ৰভাইড কৰিছে ফাৰ্স্ট টাইম দেখা পাইছো এনেকুৱা কভাৰ বেলেগ ব্ৰ্যান্ডত ট্ৰান্সপাৰেন্ট কভাৰে দি আছে বাৰু এটো আমি সাইডত ৰাখিলো ইয়াৰ পিছতে টেম্পাৰ এটো আমি সাইডত ৰাখিলো বক্স খালি হেডফোন প্ৰভাইড কৰা নাই এতিয়া আমি আহিলো ফোনটো লুক ওয়াইজ বন্ধুসকল এনে ধৰণৰ আৰু মই বক্সটো আপোনালোকক কিছু ডিটেইলছ অকনমান দেখাব চেষ্টা কৰিম বক্সৰ বেক সাইডে আপোনালোকে ইয়াতে মডেল লিখা আছে Infinix তো ব্ৰ্যান্ডটো গম পাইছে অলৰেডি আৰু মডেলটো লিখা আছে Note 11 ভেৰিয়েন্টটো 4GB 64GB ভেৰিয়েন্ট মই আপোনালোকক অলৰেডি জনাইছো যে খুব কম বাজেটত বহুত ভাল ফিচাৰ প্ৰভাইড কৰিছে আপোনালোকে সব বক্সতে লিখা আছে AMOLED ডিসপ্লে 6.7 ফুল HD প্লাস ডিসপ্লে আৰু ইয়াতে প্ৰসেসৰটো ইউজ কৰা হৈছে Helio G88 বহুত গেমিং প্ৰসেসৰ ইয়াতে প্ৰপাৰ লিখা আছে চাওক আপোনালোকে G88 গেমিং প্ৰসেসৰ আপোনালোকে গেম যদি PUBG হওক ফ্ৰী ফায়াৰ হওক যদি আপোনালোকে গেম যদি খেলে ভাল পাৰফৰম্যান্স হ'ব লগতে ইয়াতে লিখা আছে 33 ফাস্ট চাৰ্জাৰ আৰু 5000 mAh বেটাৰী আৰু বেক কেমেৰা আৰু MRP টো মই আপোনালোকক জনাই দিছো বন্ধুসকল MRP আছে 14999 rupees অলমোস্ট 15000 আছে কিন্তু 15000 নহয় ইয়াৰে দামটো বহুত কম আছে ভিডিওটো হেকলৈ চাই থাকক মই আপোনালোকক জনাইছো বন্ধুসকল ফোনটো লুক ওয়াইজ এনে ধৰণৰ বেক সাইডটো যদি আপোনালোকে দেখা পায় এনে ধৰণৰ মই পলিথিনটো হটাই দিছো ৰিয়েলি নাইস ওচৰৰ পৰা দেখাব চেষ্টা কৰিম আপোনালোকক আৰু মোৰ লগত মানে যেটো ভেৰিয়েন্ট আছে মই আপোনালোকক অলৰেডি জনাইছো 4GB and 64GB আৰু কালাৰটো আপোনালোকে দেখা পাইছে ঠিক এনে ধৰণৰ কালাৰ আৰু বেক সাইডৰ কেমেৰা যেটো লুকস দিছে এইটো আপোনালোকে Infinix মডেলতে এনেকুৱা লুকস ওয়াইজ পাব এটা ট্ৰিপল কেমেৰা প্ৰভাইড কৰিছে আৰু ফ্ৰন্ট সাইডটো যদি দেখা পাও কিছু ডিটেইলছ এনেকে লিখা আছে এটো আমি অতৰাই দিও ইয়াতে কিছু লিখা আছে AMOLED ডিসপ্লে G88 Helio প্ৰসেসৰ 33 watt ফাস্ট চাৰ্জাৰ 50 মেগাপিক্সেল বেক কেমেৰা এনেকে কিছু ডিটেইলছ লিখা আছে এটো আমি সাইডত ৰাখিম আৰু ইয়াৰ পিছতে মই আপোনালোকক ফোনটো লুকস দেখাইছো বন্ধুসকল লুকস চাওক আপোনালোকে নাইস ৰিয়েলি
ঠিক আছে বন্ধুসকল, বেছি দেৰি নকৰোঁ, বেছিক ডিটেইলছখিনি আপোনালোকক ক'বলৈ চেষ্টা কৰিম। ভিডিঅ'টো শেষলৈকে চাই থাকক। ঠিক আছে, আমি ফাৰ্ষ্টতে কেমেৰাৰ পৰা ষ্টাৰ্টিং কৰোঁ। আপোনালোকে যদি আপুনি যিটো এইটো এটা অলপ বেলেগ টাইপ দিছে কেমেৰাটো, ঠিক আছে। আমি মেইন কেমেৰাটো প্ৰাইমাৰী কেমেৰাটো ক'ব বিচাৰোঁ। প্ৰাইমাৰী কেমেৰাটো 50 মেগাপিক্সেল প্ৰাইমাৰী কেমেৰা, আৰু বাকী দি যোনটা আপোনালোকে কেমেৰা দেখিছে ছেকেণ্ডাৰী কেমেৰা দুটা 2 মেগাপিক্সেল মতলব 50+2+2 মতলব ট্ৰিপল কেমেৰা প্ৰভাইড কৰিছে। আৰু যদি এইফালে যদি আমি অলপ চাব যাওঁ, ইয়াতে ব্ৰেণ্ড নেমটো লিখা আছে ইনফিনিক্স, আৰু বডিটো যিটো হয় প্লাষ্টিক বডি হয়, কিন্তু অলপ গ্লিটাৰী ডিজাইন এটা আহিছে, চাইনিং এটা আহিছে, বহুতেই ভাল লাগিছে দেখি। আৰু আপোনালোকেও পাৰ্চেছ কৰিব পাৰিব এইটো মডেল। অফলাইন অনলাইন চবতে এভেইলেবল আছে, গতিকে আপোনালোকে পাৰ্চেছ কৰিব পাৰিব। দামটো এতিয়া নকওঁ, শেষত ক'ম, যিহেতু কৈছোঁৱেই মই। আৰু চাই থাকক ভিডিঅ'টো শেষলৈ। ঠিক আছে, আমি বেক চাইডত তলত যদি আমি চাব বিচাৰোঁ, প্ৰাইমাৰী মাইক, USB Type-C পইণ্ট, আৰু প্ৰাইমাৰী স্পীকাৰ, লগতে 3.5 হেডফোন জেক। আৰু আমি যদি ৰাইট ছাইডে চাওঁ, ৰাইট ছাইডে আপোনালোকে দেখা পাইছে ভলিউম আপ এণ্ড ভলিউম মাইনাছ পাৱাৰ বটন, লগতে ইয়াতে ফিংগাৰপ্ৰিণ্ট চেঞ্চাৰো আছে, দুইটাৰে ইউজ কৰিব পাৰিব। আৰু হেডত যদি চাওঁ, নইজ কেঞ্চেলেশ্যন মাইক নাই, খালি এইটোৱে কমি আছে ফোনটোত। বাকী আপোনালোকে যিখিনি প্ৰভাইড কৰিছে ফিচাৰ্ছ গোটেইখিনি নাম্বাৰ 1ত আছে, কিয়নো বহুত কম বাজেটত AMOLED ডিছপ্লে, কেমেৰা, গোটেইখিনি ভাল ফিচাৰ্ছে প্ৰভাইড কৰিছে। আৰু মই যদি ক'ব বিচাৰোঁ, মোৰ বেক চাইডটো বহুত ভাল লাগিছে, হয়তো আপোনালোকৰো ভাল লাগিব। আৰু ফ্ৰণ্ট চাইডটো এনেধৰণৰ, মই আপোনালোকক দেখাম। পাৱাৰ বটনটো অন কৰোঁ, অন কৰাৰ পিছতে কেনেধৰণৰ আহে সেইখিনি ক'বলৈ মই আপোনালোকক চেষ্টা কৰিম। অন কৰাৰ লগে লগে ব্ৰেণ্ড নেমটোৱে আহে, ইনফিনিক্স ব্ৰেণ্ড নেম, আৰু পাৱাৰ্ড বাই এণ্ড্ৰইড এইখিনিয়ে আহিছে। ফোনটো ছেটআপ কৰি লওঁ, ছেটআপ কৰাৰ পিছতে কিছু ডিটেইলছ ক'বলৈ আপোনালোকক চেষ্টা কৰিম। ভিডিঅ'টো শেষলৈকে আপোনালোকে চাই থাকক। মেইনলি মই আপোনালোকৰ প্ৰাইচটো এতিয়ালৈকে কোৱা নাই, ইণ্টাৰেষ্টিং কুৱেশ্যন সেইটোৱে, ইয়াৰে প্ৰাইচটো কিমান হ'ব, কিয়নো ইয়াতে বহুত কম বাজেটত বহুতখিনি ফিচাৰ্ছ এভেইলেবল কৰাইছে। ঠিক আছে, মই দেৰি নকৰোঁ, হয়তো আপোনালোকেও ৱেইট কৰি আছে যে ইয়াৰে প্ৰাইচটো কিমান হ'ব। মই আপোনালোকক জনাই দিওঁ যে ইয়াৰ প্ৰাইচটো হ'ব 11,500। ৰিয়েলি নাইচ প্ৰাইচ, বহুত কম দামত আপোনালোকক প্ৰভাইড কৰিছে। AMOLED ডিছপ্লে, 50 মেগাপিক্সেল কেমেৰা, 5000 mAh বেটেৰী। পিছে বন্ধুসকল, ছেটআপ কৰাৰ পিছতে এনেধৰণে দেখা পায়। আৰু ইয়াতে যিটো হোম স্ক্ৰীণ হয়, সেইটো মোৰ পাৰ্চনেলি বহুত ভাল লাগিছে, হয়তো আশা কৰোঁ আপোনালোকেও ভাল লাগিব এনেধৰণৰ। আৰু যিটো হোম স্ক্ৰীণ দেখা পাইছোঁ, বহুত হাই ৰেঞ্জৰ ফোনতহে এনেধৰণৰ হোম স্ক্ৰীণ দেখা পোৱা যায়। আৰু ডিছপ্লে চাইজটো মই আপোনালোকক কৈ দিছোঁ, ডিছপ্লে চাইজ আহিব আপোনালোকৰ 6.7 ইঞ্চ ফুল HD+ AMOLED ডিছপ্লে। আৰু ফ্ৰণ্ট কেমেৰা যদি মই আপোনালোকক ক'ব যাওঁ, 16 MP ফ্ৰণ্ট কেমেৰা আহিব। আৰু বেক কেমেৰা আপোনালোকক জনাইছোঁ 50 মেগাপিক্সেল +2 মেগাপিক্সেল +2 মেগাপিক্সেল। ফোনটো লুক ৱাইজ দেখিবলৈ এনেধৰণৰ বন্ধুসকল, মই আপোনালোকক দেখাই দিছোঁ। ফোনটো লুক ৱাইজ এনেধৰণৰ, বহুতেই এটা ভাল ডিজাইনত, ধুনীয়া ডিজাইনত ফোনটো মানে মেনুফেকচাৰ কৰিছে। পাৰ্চনেলি মোৰ বহুতেই ভাল লাগিছে ফোনটো। আৰু যিটো ডিছপ্লে কালাৰ যিটো দিছে, বহুত হাই ৰেঞ্জত এনেধৰণৰ কালাৰ আৰু কোৱালিটি প্ৰভাইড কৰে, কিন্তু বহুত কম দামতে 11,500তে এইখিনি ফিচাৰ্ছ ইনফিনিক্সে প্ৰভাইড কৰিছে। গতিকে আপোনালোকৰ যদি পাৰ্চনেলি আপোনালোকৰ যদি ইনফিনিক্স ব্ৰেণ্ডটো যদি আপোনালোকৰ ভাল লাগে, তেনেহ'লে এইটো মডেল আপোনালোকে নিশ্চয় কনচিডাৰ কৰিব পাৰে। বহুতেই এটা ভাল মডেল, মাৰ্কেটত চলিও আছে, আৰু ছাৰ্ভিচো বহুত ভাল। আপোনালোকে ন' ডাউট আপোনালোকে ফোনটো যদিও কিবা প্ৰব্লেম পায়, ছাৰ্ভিচ চেণ্টাৰ আছে, ছাৰ্ভিচ চেণ্টাৰৰ পৰা সকলো ছাৰ্ভিচ আপোনালোকক প্ৰভাইড কৰিব। আপোনালোকে কোনো ডাউট নোহোৱাকৈ আপোনালোকে এইটো ফোন পাৰ্চেছ কৰি ইউজ কৰিব পাৰিব, নিশ্চয় ইউজ কৰি ভাল পাব সকলোৱে। আৰু ছেটিংছত যায় কিছু ডিটেইলছ ক'ম। মই আপোনালোকৰ ফোনটো আকৌ এবাৰ লুক ৱাইজ দেখাই দিছোঁ, কিয়নো মোৰো ভাল লাগিছে, হয়তো আশা কৰোঁ আপোনালোকেও ভাল লাগিব। বন্ধুসকল যদি আপোনালোকৰ ভিডিঅ'টো চাই ভাল লাগিছে, লাইক এণ্ড শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিব। আৰু কিছু ডিটেইলছ আপোনালোকক মই কৈ আছোঁ। প্ৰাইচটো অলৰেডি আপোনালোক জনাইছোঁ, ফ্ৰণ্ট চাইড দেখিবলৈ এনেধৰণৰ। আৰু বেক চাইডটো যদি মই আপোনালোকক দেখাব খোজোঁ, বেক চাইডো ৰিয়েলি ডিছপ্লে বহুত স্মুথ হয়, 90 Hz ডিছপ্লে আছে এতিয়াও, গতিকে নাইচ। বন্ধুসকল, এই ফোনটো মোৰ পৰা আপোনালোকে পাৰ্চেছ কৰিব পাৰিব। যদি আপুনি গুৱাহাটীৰ হয়, 2 পৰা 3 ঘণ্টাৰ ভিতৰত আপুনি ডেলিভাৰী এভেইলেবল হৈ যাব আপোনাৰ। গতিকে ডিৰেক্ট ডেছক্ৰিপশ্যনত কণ্টেক্ট নাম্বাৰ আছে, আপোনালোকে কণ্টেক্ট কৰি মোৰ পৰা আপোনালোকে পাৰ্চেছ কৰিব পাৰিব। ঠিক আছে, আমি ফোনটো ছেটিংছত যাওঁ। ছেটিংছত যোৱাৰ পিছত ছেটিংছত কি ডিটেইলছ প্ৰভাইড কৰিছে সেইখিনি মই অকণমান আপোনালোকক ক'বলৈ চেষ্টা কৰিম। এবাউট ফোন, মাই ফোন, অ'কে। ইয়াতে ক্লিক কৰাৰ পিছতে আপোনালোকে দেখা পাইছে, ইয়াতে
ইনফিনিক্সৰ নিজৰ অপাৰেটিং চিষ্টেম আছে XOS বেচিছ এণ্ড্ৰইড V10.00.0 আৰু ইয়াতে মডেল নাম্বাৰটো লিখা আছে ইনফিনিক্স নোট 11 আৰু এণ্ড্ৰইড 11 ইউজ কৰা হৈছে প্ৰচেছৰ ইয়াতে আছে আপোনালোকে দেখিছে Helio G88 ফ্ৰণ্ট কেমেৰা 16 MP ফ্ৰণ্ট কেমেৰা আৰু বেক কেমেৰা 50 MP ট্ৰিপল কেমেৰা লিখা আছে ইয়াতে আৰু ইয়াতে আপোনালোকৰ 4GB ভেৰিয়েণ্ট আছে আৰু আপোনালোকে 1GB এই আপোনালোকে আপডেট কৰি ভিজুৱেলি আপডেট কৰি পেলাই 5GB ৰেমো আপোনালোকে কৰিব পাৰিব ইণ্টাৰনেল ষ্ট'ৰো লিখা আছে ইয়াতে 64GB আৰু বেটাৰী ডিটেইলছো লিখা আছে 5000 mAh বেটাৰী গতিকে ছেটিংছত এইখিনিয়ে ডিটেইলছ আছে বন্ধুসকল বেছি দীঘলীয়া নকৰোঁ ভিডিঅ'টো আপোনালোকে যদি অসমীয়াত এনেধৰণৰ আনবক্সিং ভিডিঅ' চাব বিচাৰে তেনেহ'লে চেনেলটো লাইক কৰিব শ্বেয়াৰ কৰিব ছাবস্ক্ৰাইব কৰিব লগতে বেল আইকনটো দবাবলৈ নাপাহৰিব আজিলৈ ভিডিঅ'টো ইমানতে শেষ কৰিম পুনৰ এটা ভিডিঅ'ত আকৌ লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজি ভিডিঅ'টো ইমানতে শেষ কৰিছোঁ